আৰু আজি নতুন এটা ভিডিঅ' সকলোকে আদৰণি জনাইছো আজি মই লৈছো গোপ্রোটোৰ এটা ডিটেইল এটা মানে ফিচাৰছৰ ওপৰত ভিডিঅ' এটো বহুত ফিচাৰ আছে মানে ভয়ংকৰ ফিচাৰছ আছে কেনেকুৱা আছে জানে দেখাইছো আপোনালোকক তো প্ৰথম ভিডিঅ' আৰম্ভ কৰিছো আপোনালোকে গৰম পানী ব্লগ সময়মিন ভালকৈ বহিলে আৰু একেলগে চাই ল'বলৈ লেটছ ষ্টাৰ্ট গতিকে আৰু এই গোপ্রোটো হৈছে হিৰো 9 আৰু হিৰো 9ৰ গোপ্রোটোৰ লগত ইয়াতে এটা মিডিয়ামত লাগি আছে এই যিটো ফ্ৰেম বুজাই আছে ভালকৈ আপোনালোকক চাই দিব মজাকৈ মই দেখাই আছো বস্তুখিনি আজি অলপমান মোবাইলৰ ফুটেজ হ'ব গতিকে ঠিক আছে দেখা যাব যি হয় পোনপ্ৰথমতে আপোনালোকক মই এই দুটা বস্তু দেখাই দিছোঁ এইটো হৈছে গোপ্রো এইটো হৈছে মেইন ইউনিট আৰু এইটো হৈছে মিডিয়াম মোড এইটোক মিডিয়াম মোড বুলি কোৱা হয় আৰু এই দুটাৰ মানে এইটো যে আছে এইটোৰ ইউজেছটো কি মই আপোনাক বুজাই দিছোঁ চাব এইটো হৈছে হিৰো 9 হা আৰু ইয়াতে দুটা অপশ্যন আছে ইয়াতে এইটো আছে মেমৰি লগা জাগা আৰু এইটো আছে এটা 3 মানে চৰি টাইপ চি এটা পৰ্ট আছে ইয়াতে গতিকে এই টাইপ চি পৰ্টত আমি হেলমেটত যিটো মাইক ইউজ কৰোঁ মাইকটো লগাব নোৱাৰোঁ তাৰ কাৰণে আমি এইটো ব্যৱহাৰ কৰোঁ এইটো ব্যৱহাৰ কৰিলে এইটো আমি ইয়াতে এনেকৈ সোমাই দিওঁ হা দিয়াৰ পিছত ফিটিং হৈ যায় হোৱাৰ পিছত ইয়াতে তিনিটা অপশ্যন থাকিব ইয়াতে আৰু ইয়াতে থাকে 3.5 mm জেকৰ অপশ্যন ইয়াতে থাকে চাৰ্জিং অপশ্যন মই দেখাই দিছোঁ আপোনালোকক খুলি কিনে এইটো চাৰ্জিঙৰ কাৰণে আছে আৰু এইটো আছে ডাটা ট্ৰেঞ্চফাৰৰ কাৰণে হা এইটো আৰু আমি এইটো যদি খোলোঁ ৰ'ব এক ছেকেণ্ড এইটো অলপমান ফাটি চিৰি গৈছে মানে কি কৰিব আৰু উপায় নাই এইটো হে মাইক মাইক লগা ছিষ্টেম আমি ইউজ কৰাৰ কাৰণে হৈছে এইটো হা আৰু ইয়াতে মাইক এটা থাকে এই মাইকটো থাকি থাকিলে কি হয় আমি কথাবিলাক বেছি ধুনীয়া কোৱালিটিত আমি ব্যৱহাৰ কৰিব পাৰোঁ আৰু ইয়াতে এইটো দেখিছে এইটো থাকিলে আমি কি কৰিব পাৰোঁ এইটোৰ জৰিয়তে আমি ধৰক ফ্লেশ লাইট লগাব পাৰোঁ ইয়াতে মাইক নতুন বেলেগ বেলেগ ডাঙৰ ডাঙৰ মাইক লগাব পাৰোঁ ইয়াতে এটা অপশ্যন আছে মাইক লগোৱাৰ কাৰণে প্লাছ এই ছুইচটো আৰু এই ছুইচটো এনেকৈ এডজাষ্ট হৈ যায় মিলি যায় এইটো টিপিলে মানে তলত এনেকৈ টিপা যায় এনেকৈ হ'ল প্ৰথম কাম এতিয়া আমি যদি এইটো অন কৰোঁ এইটো অন কৰিলে ইয়াতে কেইটামান ফিচাৰ আছে মই দেখাই দিছোঁ কি কি আছে এইটো প্ৰথমতে আমি অন কৰিম এইটো চাই লওক এতিয়া মই গোপ্রোটো ধুনীয়াকৈ অন কৰি লৈছোঁ আৰু এতিয়া এইটো আছে নৰ্মেল মোড হা এতিয়া মই এইটো এতিয়া যাম ছেটিংছত ছেটিংছত যাই কিনে ইয়াত এটা অপশ্যন আহিব হিনছাইট এইটো চাই লওক হিনছাইট এইটো মই এতিয়া অন কৰি দিম হা অন 15 ছেকেণ্ড কৰি ঠিক আছে 15 ছেকেণ্ড কৰি দিলোঁ মই এতিয়া এইটো প্লাছ এইটো এতিয়া এইটো লৈ লওঁ ইয়াতে আছে হিনছাইট অন আছে এতিয়া এইটোৰ ফিচাৰ্ছটো মই আপোনাক বুজাই দিছোঁ চাব হা চাওক এই ওপৰত যাওক 15 ছেকেণ্ড বুলি যে আহিছে এতিয়া মই এইটো ৰেকৰ্ডিং কৰা নাই এতিয়া যদি মই এনেকৈ ছুইচটো টিপি দিওঁ টিপি দিয়াৰ লগে লগে 15 ছেকেণ্ড আগৰ পৰা ৰেকৰ্ডিং ষ্টাৰ্ট হৈ গৈছে এইটো এটা এনেকুৱা ফিচাৰ হয় আপুনি ধৰক গাড়ী এখনত গৈ আছে আৰু আপোনাৰ সন্মুখত এখন গাড়ী হঠাৎ এক্সিডেণ্ট হৈ গ'ল হৈ যাওঁতে আপোনাৰ সেইখিনি সময়ত ছুইচটো টিপিব টিপোতে কি হয় এক্সিডেণ্টটো হৈ যোৱাৰ পিছত আপুনি ছুইচটো টিপিব ন কিন্তু যদি এইটো ফিচাৰ আপুনি অন কৰিছে এতিয়া কি হ'ব আপোনাৰ এক্সিডেণ্টটো অলৰেডি ৰেকৰ্ড হৈ আছে মানে গোপ্রোত 15 ছেকেণ্ড আগৰ পৰা ৰেকৰ্ড হৈ আছে আপুনি এনেকৈ ছুইচটো টিপাৰ লগে লগে সেই এক্সিডেণ্টটোৰ 15 ছেকেণ্ড আগৰ পৰা ৰেকৰ্ডিংটো আপুনি দেখা হ'ব তো আপোনাৰ তাত এটা মানে ক্লু প্ৰুফ এটা আপোনাৰ হাতত আহি যাব যে মানে এনেকুৱা এটা এক্সিডেণ্ট এটা হৈছিলে আৰু আপুনি সেইটো বস্তু গোপ্রোত ৰেকৰ্ড কৰি ল'লে এতিয়া মই এইটো ৰেকৰ্ড হৈ আছে আৰু এই ফিচাৰ্ছটো চবতকৈ দৰকাৰী যিটো মেইন পইণ্ট হৈছে কি জানে আপোনাৰ ধৰক গোপ্রোটো আপুনি এনি টাইম ৰেকৰ্ডিং অন কৰি ঘূৰি ফুৰিব নোৱাৰে কাৰণ মেমৰি ষ্ট'ৰেজৰ কথা আছে ষ্ট'ৰেজ ফুল হৈ যাব প্লাছ বেটাৰীৰ কথা আছে হয়নে নহয় ঠিক আছে আপুনি ধৰক বাইকত ধৰক আমি বাইকত গ'লে মটৰ ৰিং ইউজ কৰোঁ হেলমেটত কেমেৰাটো লগাওঁ আমি ক'ব গ'লে এই ফিচাৰ্ছটো এনেকুৱা হিচাপত বাইকাৰৰ কাৰণে হয় যিখিনিয়ে মানে ধৰক চিটিত ঘূৰে আৰু কিছুমান এনেকুৱা ফুটেজ ল'ব বিচাৰে যিবিলাক অলপমান আকস্মিক ছাডেন হৈ যায় তো সেইবিলাকৰ কাৰণে এইটো বেষ্ট অপশ্যন কিন্তু প্লাছ ধৰক আপুনি গাড়ী এখন আছে গাড়ীত আপুনি বঢ়িয়াকৈ ডেছ কেম হিচাপত লগাই থৈ দিছে আগফালে গৈ আছে আপোনাৰ আগত কোনোবা এখন গাড়ী পৰি গ'ল আপুনি ছুইচটো টিপি দিলে দিলে আপোনাৰ কি হ'ব ষ্ট'ৰেজটো আপোনাৰ বঢ়িয়াকৈ মেমৰিও থাকি গ'ল আপুনি গোপ্রোটোৰ ফুটেজটোও পাই গ'ল এইটো হিচাপত আপোনাৰ ভাল হয় আৰু চাৰ্জটো থাকিব টেনশ্যন নাই আপুনি চাৰ্জটো ইমান নাখায় লগাই থৈ দিলে অলপ চাৰ্জত এতিয়া মেইন মেইন যিটো অপশ্যন বুজি পালে ন আপোনালোকে ধৰক ডেছ কেম হিচাপে এই বস্তুটো ইউজ কৰিব বহুত মানে বহুত কামত দিয়ে আৰু কি ক'ম আৰু ধৰক এটা আৰু এটা ভাল এটা এইটোৰ ইউজেজ আছে কেনেকুৱা ধৰক মই গোপ্রোটো এনেকৈ লগাই লৈছোঁ হা এনেকৈ লগাই লৈছোঁ আৰু মই ইয়াতে কিবা এটা ট্ৰাই কৰি আছোঁ এটা কাপ এটা আছে মই কি কৰিছোঁ এতিয়া কাপটো থৈ কিনে মই বল এটা ইয়াতে পেলাব চেষ্টা কৰিছোঁ তাতে গোপ্রোটো মই অন কৰি থৈছোঁ পেলাই আছোঁ পৰা নাই তো মই 100 বাৰ ট্ৰাই কৰাৰ পিছত বলটো কাপত পৰিল তো এই ফুটেজটো মোক লাগিব লাগিলে মই তাতে যাই কিনে পৰাৰ লগে লগে যাই কিনে ছুইচটো মই টিপি দিলোঁ দিয়াৰ লগে লগে সেই যে পৰিল সেই ক্লিপটো পৰি থাকে সেই ক্লিপটো মোৰ ফোনত মানে গোপ্রোত ৰেকৰ্ডিং হৈ গ'ল এতিয়া মানে কি হ'ল মোৰ মেমৰিও বাচি গ'ল প্লাছ মোৰ কামটো হৈ গ'ল তো এইটো হিনছাইট ফিচাৰ মজা ফিচাৰ্ছ কি ক'ম আৰু আপোনালোকক মানে মনটো ভাল লাগি গ'লে কাৰণে আপোনালোকক এটা মানে শ্বৰ্টলি বস্তুটো বুজাই দিলোঁ এইটো বহুত দৰকাৰী ফিচাৰ কেতিয়াবা যদি পাৰে ইউজ কৰি চাব এনে গোপ্রোত আৰু যি টি এনে কিনা বস্তু নহয় যদি কেতিয়াবা কিনে বা পাৰে ইউজ কৰি চাব বহুত দৰকাৰী বস্তু হয় আৰু ইয়াতে যে এইটো মাইক দেখিছে মাইকটোৰ ফ্ৰণ্ট ছাইডে এটা মাইক আছে বেক ছাইডে এটা মাইক আছে যদি মই ছেটিংছত যায় এইটোত লাৰিম এইটোত লাৰিলোঁ ইয়াতে যাম
অলপ এইবিলাক ইমান মোবাইল ফাষ্ট নহয় লাহে লাহে কৰিবলৈ কামবিলাক যাই কিনে ইয়াতে চাব এইটো মিডিয়ামত এটা যে ফ্ৰণ্ট বুলি আছে এইটো ফ্ৰণ্ট হৈ আছে মানে কি এই ফ্ৰণ্ট চাইডৰ কেমেৰাটো কাম কৰি আছে মানে এতিয়া মই মটৰ মানে যদি এতিয়া মই যদি ভ্লগিং কৰোঁ এনেকৈ যদি লৈ কিনে ভ্লগিং কৰোঁ কৰিলে মানে ভইচটো এনেকৈ এই মাইকটো লৈ ল'ব যদি মই যদি এইটো ফ্ৰণ্টৰ পৰা চেঞ্জ কৰি বেক বেক কৰি দিলে বেক বেক কৰিলে মানে এইটো হ'ব এইটো কৰিলে মই আপোনাক এনেকৈ যে মোবাইল দি ভিডিঅ' কৰিছোঁ এনেকৈ কৰিলে এইটো ইউজ কৰিলে মানে মাইকৰ চাউণ্ডটো বেছি আহিব আজি মই এইটো ইউজ কৰি দিওঁ এইটো ইউজ কৰিলে কি হ'ব জানে যিটো মোৰ গোপ্ৰত মাইক লাগিছে সেইটো ব্যৱহাৰ হ'ব বাছ এইখিনিয়ে কথা আৰু এইটো কৰিলে এটা বস্তু কি আছে মানে ষ্টেৰিঅ' হ'ব মানে আপোনাৰ লেফ্ট ৰাইট এইবিলাক আপোনাৰ মানে পূৰা আহি থাকিব এতিয়া আপুনি কথা ক'ব এতিয়া আপুনি কথা ক'ব কথা ক'লে লেফ্টৰখিনি লেফ্টত মানে হেডফোনত বাজিব ৰাইটৰখিনি ৰাইটত বাজিব মানে এনেকুৱা এটা ফিচাৰ হয় ভাল লাগিছে বস্তুটো এইখিনি এটা জানিবলগা কথা আৰু আমি গোপ্ৰটো ইচ্ছা কৰিলে মোবাইলৰ নিচিনাকৈ এনেকৈও ব্যৱহাৰ কৰিব পাৰোঁ আৰু এটা কথা কৈ দিছোঁ আপোনালোকক এই গোপ্ৰটো যে আছে এইটোত আপ টু ফাইভ কে ৰেকৰ্ডিং আপুনি কৰিব পাৰে ফাইভ কে মানে বহুত ভাল কোৱালিটি হয় আৰু যদি ফ'ৰ কে কৰে তেতিয়াহ'লে ফ'ৰ কেও হয় এইটো চাওক এনেকৈ মোবাইল এইটো আমি ৰিল চিল বনাওঁ মানে এনেকৈ ব্যৱহাৰ কৰা যায় ৰিল বনাওঁ মই আপোনালোকে দেখিছে ৰিল চিল চাই থাকে কি বঢ়িয়া বতাহ দি আছে ন এইখিনিয়ে আজি গোপ্ৰটো এইখিনি ডিটেইলছ মই যে দিলোঁ আপোনালোকে এইখিনি এটা মানে স্পেচিয়েল ডিটেইলছ স্পেচিয়েল ফিচাৰ্ছ আৰু বহুত এনেকুৱা এনেকুৱা ধৰণৰ আছে ভিতৰত আছে মানে ইমান ইমানখিনি ইমান ইম্পৰ্টেণ্ট নহয় আৰু এটা বহুত ভাল ফিচাৰ এইটো ৱাটাৰপ্ৰুফ হয় পানীৰ তলত সোমাই দিলে ইমান টেনশ্যন নাই একশ্যন কেমেৰাটো এইখিনিয়ে বস্তু আৰু আজি ভিডিঅ'টো ইমান দীঘলীয়া কৰা নাই কাৰণ যিহেতু আপোনালোকে ভিডিঅ'টো দীঘলীয়া কৰিলে নাচায় চুটি কৰি বনাম অলপ অলপকৈ টিকলা টিকলাকৈ সৰু সৰুকৈ এটা যাতে মই এটা মোৰ যাতে কনচিষ্টেঞ্চিটো মেইনটেইন হৈ থাকে তাৰ কাৰণে ভিডিঅ'টো বনালোঁ আপোনালোকে কেনেকুৱা পাৰি ভিডিঅ'টো জনাব যদি কোনোবাই নতুনকৈ চেনেলটো চাইছে গোপ্ৰৰ বিষয়ে যদি কিবা এটা দেখিবা শিকিবা শিকিব পাৰিছে তেতিয়াহ'লে ছাবস্ক্রাইব কৰি দিব আৰু বৰ্তমান ভিডিঅ'টো ইয়াতে শেষ কৰিছোঁ বাই বাই।